ঘটনা আজি সাত দিন আগত ঘটি গৈছে। আমাৰ ভনীয়াগৰাকী কবিতা বৈশ্য হোৱা পৰিচয়ী ৰুহুল আমিন নামৰ এজন ব্যক্তি, যাৰ ঘৰ মৰণজনাত, আৰু তেওঁ শংকৰ শৰ্মা নামৰ নিজৰ নাম কৈ কিনে সেই ছোৱালীজনীৰ লগত প্ৰেমৰ লগত পাল খাইছিলে, আৰু লগত কিছুদিন পিছতে তেওঁক ব্লেকমেইলিং কৰা আৰম্ভ কৰিছিলে, আৰু শেষত ছোৱালীজনীয়ে আত্মহননৰ পথ বাছি ল'বলগীয়া হয়, যাৰ কাৰণে আজি সাত দিন হৈ যোৱাৰ পিছতো প্ৰশাসনে নিমাত হৈ আছে। আমি ৰঙীয়া আৰক্ষী কিহৰ কাৰণে নিমাত হৈ আছে সেইটো এক ৰহস্যৰ কথা মাজত সোমাই পৰিছে, আৰু আমি ৰঙীয়া প্ৰশাসনক 24 ঘণ্টা সময় দিছোঁ দোষীক কৰায়ত্ব কৰি উচিত শাস্তি দিয়াৰ ব্যৱস্থা ল'ব লাগে। লগতে আমি পুনৰবাৰ ক'ব বিচাৰিছোঁ অসমৰ মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক লাভ জিয়াদৰ আইনখন ৰূপায়ণ কৰি বলবৎ কৰিব লাগে। মানে বাধ্য হয় তাৰ কাৰণ এইটোৱে যে তেওঁ 3 বছৰমান আগৰ পৰা এজন ৰুহুল আমিন নামৰ ল'ৰা এজনৰ লগত প্ৰেমৰ সম্পৰ্ক আছে, ভুৱা পৰিচয় দি পেলাই প্ৰেমৰ সম্পৰ্কত ৰাখিছিল তেখেতক শংকৰ শৰ্মা বুলি কৈ পেলাই। এতিয়া মানে তাই যেতিয়া গম পায় তাইৰ কাষ্টৰ কথা, তাই আঁতৰি আহিব বিচৰাত তাই তেখেতে নানা ধৰণৰ মতলব সেই কৰি পেলাই ভাবুকি প্ৰদান কৰি পেলাই তাইক সম্পৰ্কত থাকিবলৈ বাধ্য কৰে, যাৰ ফলত আজি তাই মৃত্যুক খাপতি ল'বলগীয়া হ'ল। তো আমি এইটোৱে বিচাৰোঁ যে প্ৰশাসনে আজি কেছটো হোৱা 7 দিন হ'ল, 29 তাৰিখৰ পৰা আজি 7 দিন হ'ল, তো প্ৰশাসনে এতিয়ালৈকে একো ব্যৱস্থা গ্ৰহণ কৰা নাই। তো আমি এইটোৱে বিচাৰোঁ যে প্ৰশাসনে অতি সোনকালে দোষীক বিচাৰি আইনী প্ৰক্ৰিয়াৰে ফাঁচি দিয়াৰ ব্যৱস্থা কৰিব লাগে, যাতে নেক্সট টাইম এনেকুৱা ঘটনা নঘটে। ৰাহুল নামৰ ল'ৰাজনে ডিষ্টাৰ্ব দি আছিল বোলে আজি কেইদিনমানো পাৰে, মই নাজানো। তাৰ লগতে মোৰ কথাটো সোধাটো কৰিছে নেকি, আৰু তাৰ মাকো জানো বুকখন সোধা কৰে, ল'ৰা ফাঁচি থাকা আৰু দিনৰ পৰা জানো, আৰু বেলেগ মাকো জানো সেনেকুৱা বুক সোধাৰ কৰাৰ কাৰণে আশীৰ্বাদ জানো নকৰে জানো, মই এখন কামনা কৰিলোঁ আৰু মই।